হৈছে এবাৰ জম্মু কাশ্মীৰত হেনা আৰু সন্ত্ৰাসবাদীৰ মাজত ভয়ংকৰ সংঘৰ্ষ সংঘটিত হৈছে আৰু ভয়ংকৰ সংঘৰ্ষত তিনিজনকৈ হেনাজন আহত হৈছে বুলি জানিব পৰা গৈছে মুহূৰ্তত দৃশ্যাংক আহি পৰিছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে জম্মু কাশ্মীৰত এবাৰ হেনা আৰু সন্ত্ৰাসবাদীৰ মাজত ভয়ংকৰ সংঘৰ্ষ সংঘটিত হৈছে আৰু তিনি হেনাজন আহত হৈছে বুলি জানিব পৰা গৈছে দৃশ্যাংকৰ দেখুৱা যত কৈছো আৰু কিছু স্থিৰ চিত্ৰৰ সহায়ত দেখুৱা যত কৈছো জম্মু কাশ্মীৰৰ পৰিৱেশ পৰিস্থিতি আৰু এইদৰে দেখিবলৈ পোৱা গৈছে হেনা আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষ সংঘটিত হৈছে আৰু যাৰ ফলত তিনিজনকৈ হেনা যোৱাত আহত হৈছে বুলি জানিব পৰা গৈছে কাশ্মীৰৰ কুলগামত সংঘটিত হৈছে আৰু কাশ্মীৰৰ কুলগামত সংঘটিত হৈছে হেনা সন্ত্ৰাসবাদীৰ মুখামুখি সংঘৰ্ষ আদিগাম এলেকাত এই ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু আজি পুৱাৰ ভাগত সন্ত্ৰাসবাদী লুকাই থকা খবৰ পায় আৰু সেই স্থানত উপস্থিত হৈছিল সেনা বাহিনী আৰু সন্ত্ৰাসবাদীৰ সন্ধানত অভিযান চলোৱা সময়তে সূচনা হয় এই সংঘৰ্ষ এইদৰে দেখিবলৈ পোৱা গৈছে কাশ্মীৰৰ কুলগামত সেনা আৰু সন্ত্ৰাসবাদীৰ মুখামুখি সংঘৰ্ষ সংঘটিত হৈছে আৰু এই পৰ্যন্ত তিনিজনকৈ সেনা যোৱাত আহত হৈছে বুলি জানিব পৰা গৈছে আজি পুৱাৰ ভাগত সন্ত্ৰাসবাদী লুকাই আছিল আৰু তেনে সময়ছোৱাত অৰ্থাৎ লুকাই থকা খবৰ পাই সেই স্থানত উপস্থিত হৈছিল সেনা বাহিনী যাৰ ফলত সেনা বাহিনী আৰু সন্ত্ৰাসবাদীৰ মুখামুখি সংঘৰ্ষত তিনিজনকৈ সেনা যোৱাত গুৰুতৰভাৱে আহত হৈছে বুলি জানিব পৰা গৈছে আৰু আনফালে পুলৱামাত এইদৰে জইচ ই মহম্মদৰ ছয়টা সন্ত্ৰাসবাদীৰ জম্মু কাশ্মীৰৰ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে পুলৱামাত এইদৰে জইচ ই মহম্মদৰ ছয়টা সন্ত্ৰাসবাদীক জম্মু কাশ্মীৰ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু সন্ত্ৰাসবাদী কেইটাৰ পৰা জব্দ কৰা হৈছে মাৰণাস্ত্ৰ মেগজিন গ্ৰেনেড আদি জব্দ কৰা হৈছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে এতিয়া জম্মু কাশ্মীৰত এইদৰে সন্ত্ৰাসবাদীৰ সংঘৰ্ষ দেখিবলৈ পোৱা গৈছে আৰু স্থিৰ চিত্ৰ হোৱাত পৰিস্থিতি দেখুৱাৰ যত্ন কৰিছো আৰু এইদৰে এক দেখিবলৈ পোৱা গৈছে আজি পুৱাৰ ভাগত সন্ত্ৰাসবাদী লুকাই থকাৰ খবৰ পাইছিল সেনা বাহিনী আৰু যাৰ ফলত সেই স্থানত অৰ্থাৎ সেই সন্ত্ৰাসবাদীৰ সন্ধানত অভিযান চলাইছিল সেনা বাহিনী আৰু সেই স্থানত গৈ উপস্থিত হৈছিল আৰু যাৰ ফলত সেনা বাহিনী আৰু সন্ত্ৰাসবাদীৰ মুখামুখি সংঘৰ্ষ হৈছিল আৰু মুখামুখি সংঘৰ্ষত এইদৰে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তিনিজনকৈ হেনা যোৱান আৰু সেয়াত বিশ্বাসগ্ৰহত দেখুৱা যত্ন কৈছো আৰু এইদৰে কাশ্মীৰৰ কুলগামত সংঘটিত হৈছে সেনা আৰু সন্ত্ৰাসবাদীৰ মুখামুখি সংঘৰ্ষ আপোনালৈ কৈছো জম্মু কাশ্মীৰৰ সেনা সন্ত্ৰাসবাদীৰ মাজত এবাৰ ভয়ংকৰ সংঘৰ্ষ সংঘটিত হৈছে তিনিজনকৈ হেনাজন আহত হৈছে কাশ্মীৰৰ কুলগামত সংঘটিত হৈছে এই সেনা সন্ত্ৰাসবাদীৰ মুখামুখি সংঘৰ্ষ আদিগাম এলেকাত এই ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে পুৱাৰ ভাগত সন্ত্ৰাসবাদী লুকাই আছিল আৰু সেই খবৰ লাভ কৰিছিল সেনা বাহিনীয়ে আৰু সেই খবৰ লাভ কৰাৰ পাছত সেনাৰ অভিযানত সেনাৰ সন্ধানত সেই স্থানত উপস্থিত হৈছিল সেনা বাহিনী আৰু যাৰ ফলত সেই অভিযান চলোৱা সময়ছোৱাতে এই সংঘৰ্ষৰ সূচনা হয় বুলি জানিব পৰা গৈছে আনফালে পুলৱামাত জইচ ই মহম্মদৰ ছয়টাকৈ সন্ত্ৰাসবাদী ইতিমধ্যে জম্মু কাশ্মীৰ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আৰু লগতে সেই সন্ত্ৰাসবাদী কেইটাৰ পৰা জব্দ কৰা হৈছে IED পিষ্টল আৰু সমান্তৰালকৈ মেগজিন গ্ৰেনেড ইত্যাদি যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330